নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছোঁ আমাৰ এই ইউটিউব চেনেল প্ৰাচীন হাৰ্বছ হেল্থ কেয়াৰ প্ৰাইভেট লিমিটেডলৈ। আজিৰ এই ভিডিঅ'ত মই লৈ আহিছোঁ প্ৰাচীন হাৰ্বছৰ আন এটা আয়ুৰ্বেদিক প্ৰডাক্ট, যাৰ নাম হ'ল প্ৰাচীন হাৰ্বছ ফুড এণ্ড হেল্থ ছাপ্লিমেণ্ট ডায়েট্ৰাষ্ট। এই ডায়েট্ৰাষ্টত আছে মেথি, শগুনিলতা, চিৰতা, হালধি ইত্যাদি কৰি বিভিন্ন ধৰণৰ প্ৰাকৃতিক সামগ্ৰী। ইয়াক একগ্ৰুট কৰি সম্পূৰ্ণৰূপে আয়ুৰ্বেদিক পদ্ধতিৰে তৈয়াৰ কৰি উলিয়াইছে প্ৰাচীন হাৰ্বছ হেল্থ কেয়াৰ প্ৰাইভেট লিমিটেডে। ইয়াক সেৱন কৰিলে ডায়েবেটিছ ৰোগীক নিউট্ৰিচনৰ যোগান ধৰে শৰীৰত, তেওঁ ডায়েবেটিছৰ লগত যুঁজিব পাৰে, শৰীৰৰ বৃদ্ধি আৰু বিকাশ ঘটায়, সম্পূৰ্ণৰূপে ৰোগ প্ৰতিৰোধৰ ক্ষমতা বঢ়ায়, এণ্টি অক্সিডেণ্টৰ যোগান ধৰে, লগতে সম্পূৰ্ণ সুস্থ আৰু সবল এটা শৰীৰ আপোনাক প্ৰদান কৰে এই ডায়েট্ৰাষ্টে। ইয়াত ডায়েট্ৰাষ্ট সেৱন কৰিবৰ কাৰণে এটাকৈ টেবলেট প্ৰতিদিনে এগিলাচ গৰম গাখীৰ নতুবা এগিলাচ কুহুমীয়া গৰম পানীৰ সৈতে দৈনিক সেৱন কৰিব লাগে। ইয়াক সেৱন কৰিলে সম্পূৰ্ণৰূপে আপুনি সুফল পাব। ইয়াৰ বজাৰ মূল্য হ'ল মাত্ৰ 900 টকা। ইয়াক যদি প্ৰাচীন হাৰ্বছ হেল্থ কেয়াৰ প্ৰাইভেট লিমিটেডৰ পৰা আপুনি ল'ব বিচাৰে, তেনেহ'লে স্ক্ৰীনত দিয়া নম্বৰত যোগাযোগ কৰি লৈ আনিব ফুড এণ্ড হেল্থ ছাপ্লিমেণ্ট ডায়েট্ৰাষ্ট। এটা কথা মনত ৰাখিব, ইয়াক সেৱন কৰাবৰ বাবে মাত্ৰ প্ৰাপ্তবয়স্কসকলহে সেৱন কৰিব লাগে। অন্যথা আপুনি গৰ্ভৱতী মহিলা, যিসকল মাতৃয়ে দুগ্ধপান কৰাই আছে, আৰু 10 বছৰৰ তলৰ শিশুসকলক এই ডায়েট্ৰাষ্ট টেবলেট সেৱন কৰিবলৈ দিব নালাগে। এই ডায়েট্ৰাষ্ট টেবলেট তৈয়াৰ কৰিছে সম্পূৰ্ণৰূপে আয়ুৰ্বেদিক পদ্ধতিৰে প্ৰাচীন হাৰ্বছ হেল্থ কেয়াৰ প্ৰাইভেট লিমিটেডে, আৰু ইয়াৰ মাৰ্কেটিং কৰিছে CSMI কেৰিয়াৰ ছলিউশ্যন মেনেজমেণ্ট অফ ইণ্ডিয়াই। এনেধৰণৰ ভিডিঅ'বোৰ যদি আপোনালোকে সঘনাই পাব বিচাৰে, তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাবলৈ কমেণ্ট কৰি জনাব আমাৰ ভিডিঅ'বোৰ চাই কেনে পাইছে। আজিৰ ভিডিঅ'টো যদি চাই আপোনাৰ ভাল লাগিছে, তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।